নমস্কাৰ ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ ৰাজ্যবাসীৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ যে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা দিয়া হৈছে প্ৰবল বৃষ্টিপাতৰ আগজাননী। এই মুহূৰ্তত এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যবাসীৰ বাবে লৈ আহিছোঁ যে ৰাজ্যত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে, বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা জৰুৰীভাৱে সতৰ্কবাণী জাৰি কৰা হৈছে। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী, ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। মজলীয়াৰ পৰা ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে অসমত। আজি আৰু কাইলৈ বৰষুণ হোৱাৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা দিয়া হৈছে আগজাননী। অসম, মেঘালয় সহ কেইবাখনো ৰাজ্যতে সতৰ্কবাণী দিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই যে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। 30-40 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা, তাৰো আগজাননী দিয়া হৈছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। ইতিমধ্যে দক্ষিণ ভাৰতৰ কেইবাখনো ৰাজ্য মাছমৰীয়া সাগৰলৈ নাযাবলৈ আহ্বান জনাইছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। নিশ্চিতভাৱে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যবাসীৰ বাবে যে প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। ৰাজ্যত প্ৰবল বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে, সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু অসম, মেঘালয়ত বৃষ্টিপাতৰ সম্ভাৱনা আছে। অসম, মেঘালয়কে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত হ'ব পাৰে প্ৰবল বৃষ্টিপাত। কেৱল অসমতেই নহয়, আমি উল্লেখ কৰিছোঁ মেঘালয়কে ধৰি কেইবাখনো ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে আৰু ৰাজ্যত আজি আৰু কাইলৈ বৰষুণ হোৱাৰ আগজাননী দিয়া হৈছে। অসম, মেঘালয় সহ কেইবাখনো ৰাজ্যতেই সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। 30-40 কিলোমিটাৰ বেগত আহিব পাৰে ধুমুহা, তাক লৈ জাৰি কৰা হৈছে সতৰ্কবাণী। দক্ষিণ ভাৰতৰ কেইবাখনো ৰাজ্যৰ মাছমৰীয়া সাগৰলৈ নাযাবলৈ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। আৰু সময়ে সময়ে যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰি ৰাখিছে ৰাজ্যবাসীৰ বাবে, আৰু এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ যে কিছু বতৰ বিজ্ঞান কেন্দ্ৰৰ এটা বিশেষ টুইট আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা এটা বিশেষ টুইট কৰা হৈছে। আমি এই মুহূৰ্তত দৰ্শকসকলৰ বাবে সেই বিশেষ টুইটটো লৈ আহিছোঁ, দেখুৱাব বিচাৰিছোঁ। সময়ে সময়ে ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা বিভিন্ন সময়ত টুইট কৰি অহা হয়। মাত্ৰ এটা দিন পূৰ্বে 27 তাৰিখে এটা বিশেষ টুইট কৰিছিল কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ, আমি সেয়া দেখুৱাব বিচাৰিছোঁ, য'ত উল্লেখ কৰা হৈছিল যে অসম, মেঘালয়কে ধৰি কেইবাখনো ৰাজ্যৰ কথা কোৱা হৈছিল আৰু অসম, মেঘালয়ত নেক্সট 5 ডেজ অৰ্থাৎ পৰৱৰ্তী 5 দিনৰ বাবে বৰষুণৰ সম্ভাৱনাৰ কথা উল্লেখ কৰিছিল, যে ভেৰি হেভি ৰেইনফল বুলি তেওঁলোকে উল্লেখ কৰিছে। নেক্সট 5 ডেজ অৰ্থাৎ পৰৱৰ্তী 5 দিনৰ বাবে অসম মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছিল। আৰু অৰুণাচল প্ৰদেশত 27-28 তাৰিখৰ আগজাননী দিয়া হৈছিল। অৰ্থাৎ অসমত আৰু মেঘালয়ত 5 দিনৰ বাবে আগজাননী জাৰি কৰা হৈছিল। আৰু কাইলৈ, আজি আৰু কাইলৈ অসমত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনাৰ কথা আজি পুনৰ বা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা বৰ্ণনা কৰা হৈছে যে অসমত, মেঘালয়ত বৰষুণ হ'ব পাৰে। ইয়াৰ পূৰ্বে আমি উল্লেখ কৰিছোঁ যে 27 তাৰিখে টুইট কৰিছিল, য'ত উল্লেখ কৰিছিল যে 5 দিন ধাৰাবাহিকভাৱে 5 দিনৰ বাবে ৰাজ্যত প্ৰবল বৃষ্টিপাত হোৱাৰ আগজাননীৰ কথা উল্লেখ কৰিছিল কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। এতিয়া মেট্ৰলজিকেল ডিপাৰ্টমেণ্টৰ ফালৰ পৰা টুইট কৰা হৈছিল, য'ত কোৱা হৈছিল যে 5 দিনৰ বাবে অসম, ছিকিম, পশ্চিমবংগ আৰু মেঘালয়ত প্ৰবল বৃষ্টিপাতৰ আগজাননী জাৰি কৰা হৈছিল। আৰু অসমত ধাৰাসাৰ বৃষ্টিপাত হোৱাৰ আগজাননী এই মুহূৰ্তত আমি লৈ আহিছোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা জাৰি কৰা হৈছে বিশেষ সতৰ্কবাণী যে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী দিয়া হৈছে। ৰাজ্যবাসীৰ বাবে নিশ্চিতভাৱে এই খবৰ খুবেই গুৰুত্বপূৰ্ণ, যিহেতু বাৰিষা সময় চলি আছে, গতিকে বৰষুণ আহিলে হয়তো বিভিন্ন প্ৰান্তত বাঢ়নী পানীয়ে ত্ৰাসৰ সৃষ্টি কৰিব পাৰে, সেই আশংকাও কিন্তু ৰাজ্যবাসীৰ মনত সেই আশংকা আছে বিভিন্ন সময়ত। তাৰ মাজতেই বৰষুণক লৈ আগজাননী দিয়া হৈছে। নিশ্চিতভাৱে এই খবৰ অসমবাসীৰ বাবে খুবেই গুৰুত্বপূৰ্ণ যে আগন্তুক 2টা দিনৰ বাবে অসমত প্ৰবল বৃষ্টিপাতৰ পূৰ্ণ সম্ভাৱনা আছে। এই মুহূৰ্তত আমি সেই গুৰুত্বপূৰ্ণ খবৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ যে ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ সতৰ্কবাণী জাৰি কৰা হৈছে, প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে অসমত, সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই। 2টা দিনৰ বাবে ধাৰাসাৰ বৰষুণৰ আগজাননী জাৰি কৰা হৈছে। মজলীয়াৰ পৰা ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, আজি আৰু কাইলৈ বৰষুণ হোৱাৰ আগজাননী কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ।